ডিপার্টমেন্টত উপস্থিত আছে আমাৰ দলৰ যুৱ মৰ্চাৰ সভাপতি জহিৰুল ইসলাম। প্ৰথমতে মই আমাৰ সম্পাদনাখনি আৰম্ভ কৰিলোঁ। আমি বস্তান ডাঙৰীয়া প্ৰিণ্টিং আৰু ইলেক্ট্ৰনিক মিডিয়া সাংবাদিক বন্ধু বান্ধৱীসকল, আজি আমি এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় লৈ আলোচনা কৰিব বিচাৰিছোঁ। মূল কথাটো হৈছে আমাৰ দৃষ্টিগোচৰ হৈছে অসমৰ শিক্ষা বিভাগৰ দুটা নটিফিকেশ্যনৰ ওপৰত আমাৰ দৃষ্টিগোচৰ হৈছে। এটা হ'ল লেটাৰ নম্বৰ SSA/EESSEET8, তাৰমানে MISC/508 2011/PT7589, লেটাৰ নম্বৰ। এই লেটাৰ নম্বৰ এটা নটিফিকেশ্যন আমি দেখিছোঁ যে অসমৰ 33খন জিলাৰ ভিতৰত তেখেতসকলে টেট পৰীক্ষা পাতিব। অসমৰ 33খন জিলাক সাঙুৰি টেট পৰীক্ষা পাতিব আৰু এই টেট পৰীক্ষাক লৈ যথেষ্ট প্ৰশ্ন ইয়াৰ আগতে অৱতাৰণা হৈছে। কিন্তু আমি আজি যিটো গুৰুত্বপূৰ্ণ বিষয়টো এইকাৰণে ক'ব বিচাৰিছোঁ যে অসমৰ 33খন জিলাৰ টেট পৰীক্ষাৰ ঠাইত আমি দেখিছোঁ যে অনলি 27খন জিলাক তেখেতসকলে চেণ্টাৰ দিছে, 27টা চেণ্টাৰ দিছে। অসমৰ 33টা জিলাৰ ভিতৰত টেট চেণ্টাৰ 27টা দিয়া হৈছে, ঠিক আছে। আৰু এই 27টা চেণ্টাৰ দিয়াৰ কোন 27টা দিয়া হ'ল আৰু কোন 6টা দিয়া নহ'ল আমি লক্ষ্য কৰিছোঁ। ধুবুৰী, গোৱালপাৰা, চাউথ চালমাৰা মানকাছৰ, দক্ষিণ চালমাৰা মানকাছৰ, বৰপেটা, হাইলাকান্দি আৰু কৰিমগঞ্জ অনলি মাইনৰিটি কনচেনট্ৰেট যিবিলাক ডিষ্ট্ৰিক্ট, এই 6খন জিলাত টেটৰ পৰীক্ষা চেণ্টাৰ দিয়া হোৱা নাই। আমি আচৰিত হৈছোঁ বৰ্তমান চৰকাৰে সদায় শিক্ষাৰ ওপৰত গুৰুত্ব দিব লাগে, পপুলেশ্যন কণ্ট্ৰল কৰিব লাগে। যিকেইটা জিলাত দিয়া নাই, ধুবুৰী, গোৱালপাৰা, দক্ষিণ চালমাৰা মানকাছৰ, বৰপেটা, হাইলাকান্দি আৰু কৰিমগঞ্জ আৰু দিয়া ডিষ্ট্ৰিক্টবিলাক যি বাকী ৰিমেইনিং যি 27 ডিষ্ট্ৰিক্ট আছে, এই 27টা ডিষ্ট্ৰিক্টত টেষ্ট চেণ্টাৰ দিয়া হৈছে। চৰাইদেউত দিয়া হৈছে, মাজুলীত দিয়া হৈছে, আমাৰ বিভিন্ন সৰু সৰু জিলাবোৰ দিয়া, সেইবিলাক দিছে। আমি বেয়া পোৱা নাই, ভাল পাইছোঁ। মাজুলী আজি বহুত দূৰ অঞ্চল জেগা আমি বেয়া পোৱা নাই, ভাল পাইছোঁ। কিন্তু বৰপেটা কিয় দিয়া হোৱা নাই, ধুবুৰীত কিয় দিয়া হোৱা নাই য'ত 6টা 7টাকৈ সমষ্টি, আজি গোৱালপাৰাত কিয় দিয়া হোৱা নাই য'ত 4টা সমষ্টি, দক্ষিণ চালমাৰা মাজুলীতকৈ বেছি বেকৰ বুলি ক'লে ভুল নহ'ব। আমি 150 কিলোমিটাৰ গৈহে মানকাছত সোমাব পাৰোঁ দক্ষিণ চালমাৰা, তাত কিয় দিয়া হোৱা নাই। চৰাইদেউত যদি দিব পাৰে, হোজাইত যদি দিব পাৰে, মাজুলীত যদি দিব পাৰে, বাক্সা চিৰাঙত যদি দিব পাৰে, ৱাই নট চাউথ চালমাৰা মানকাছত, ৱাই নট ধুবুৰী, গোৱালপাৰা, বঙাইগাঁও, হাইলাকান্দি, কৰিমগঞ্জ। আমি দেখিছোঁ এই নটিফিকেশ্যনৰ জৰিয়তে অকল মাইনৰিটি মানুহক চিট কৰা এটা কৌশল, অকল মাইনৰিটি জিলাকেইখনক টাৰ্গেট কৰি লোৱা হৈছে, অকল মুছলিম অধ্যুষিত যিবিলাক মুছলিম মেজৰিটি থকা সমষ্টি ডিষ্ট্ৰিক্ট সেইবিলাকক বাদ ৰখা হৈছে। হোৱাট ইজ দ্য ইণ্টেনশ্যন অফ দ্য গভৰ্ণমেণ্ট, হোৱাট ইজ দ্য ইণ্টেনশ্যন অফ দ্য এডুকেশ্যন মিনিষ্টাৰ, হোৱাট ইজ দ্য ইণ্টেনশ্যন অফ দ্য চিফ মিনিষ্টাৰ, মাননীয় মুখ্যমন্ত্ৰীৰ নেতৃত্বত থকা শিক্ষা বিভাগত যদি এনেকুৱা হয় মানুহ ক'ত যাব। আপোনালোকে খালি কয় ধুবুৰীত শিক্ষিতৰ হাৰ কম, চৰাঞ্চলত শিক্ষিতৰ হাৰ কম, বৰপেটাত শিক্ষিতৰ হাৰ কম, গোৱালপাৰাত শিক্ষিতৰ হাৰ কম, হাইলাকান্দিত কম, বাঢ়িব কেনেকে? আপোনালোকৰ যদি এনেকুৱা মাহিয়াকৈ দৃষ্টি থাকে তেতিয়াহ'লে সেইবিলাক জিলাত কেনেকে শিক্ষাৰ হাৰ বাঢ়িব, কেনেকে লিটাৰেচি পাৰ্চেণ্টেজ বাঢ়িব, কেনেকে পপুলেশ্যন কণ্ট্ৰল হ'ব, এই কথাবিলাক কিন্তু অত্যন্ত গুৰুত্বভাৱে গুৰুত্বপূৰ্ণ হোৱাৰ চিন্তা কৰা এটা সময় আহি পৰিছে। দ্বিতীয় কথা, এই যে 6খন জিলাক বাদ দিয়া হ'ল,
এই সখন জেলার টার্গেটটো কত যাব মানুষ কত যাব আজি দক্ষিণ শালমারা মানুষ বঙ্গাইগাঁও যাব লাগে যেটু দক্ষিণ শালমারা যাওয়া বারো তারিখে আমি দেখিছো এপিএসসির ফিলিংস পরীক্ষা পাতিব পারিছে এপিএসসির ফিলিংস পরীক্ষা তাত যত পাতিব পরা হয়েছে ফিলিংস পরীক্ষা তাত কি টেস্ট পরীক্ষা পাতিব নয় আচরিত হব ইন্টেনশন হল এইবিলাক জেলার পর যাতে বেশি মানুষ অ্যাটেন্ড করব নয় পরীক্ষা আর এইবিলাক জেলার পর যাতে টেট পাস করব নয় আর বাহিরা জেলার পর যাতে তাত দিব পারে ইয়ার আগতে যদি দিয়া হয়েছে বাহিরা জেলার পর তাত সেই শিক্ষকবিলাক নিয়োগ করা হয়েছে সেই শিক্ষকবিলাক কিন্তু আমি দেখিছো তেখেতসকলৰ পোষ্ট সহকারে ট্রান্সফর্মে তেখেতের নিজের ডিস্ট্রিক্ট গুছি গেছে পোস্ট অফ দা বেশি সংখ্যক শিক্ষক নিজের পোস্ট কাটি লৈ নিজের ডিস্ট্রিক্ট গুছি গেছে দ্যাট মিন্স তাত টিচার স্টুডেন্ট রেশিও বাড়ি গেল আর আমার তাত টিচার স্টুডেন্ট যেটা রেশিও এই গ্যাপটো বাড়ি গেল এটা 100-150 এনেকে হয়ে আছে বহুত স্কুলত শিক্ষক নাই বহুত স্কুলত এজন শিক্ষক বহুত স্কুলত মানে একটা শিক্ষক দুজন দুটা তিনটা স্কুলত চার্জ থাকবে লগা হয়েছে আর বাকি সকল শিক্ষক নিজের নিজের ডিস্ট্রিক্ট গেছে যদি এনেকে টেট পাতা যায় সেই মানুষবিলাক অ্যাপিয়ার করব নিব তার স্থানীয় শিক্ষক অ্যাপয়েন্টমেন্ট নাপাব আকৌ বহি জেলার পর তাতে দিয়া হব আর তার দিলে আকৌ শিক্ষকবিলাক গুছি যাব এই অঞ্চলবিলাক মাইনরিটি অধ্যুষিত অঞ্চলবিলাক দিনে দিনে ডিপ্রাইভ হয়ে থাকিব এই সরকারের ইন্টেনশন স্পষ্ট হয়ে পড়ছে অকল এইটোৱে নহয় কেইদিন আগতে দেখিছো আমাৰ 28-2-2021 তাৰিখত এটা স্পেচিয়েল টেট কথা ঘোষণা কৰা হৈছে সেই সময়ত অসমত বিভিন্ন ঠাইত চেণ্টাৰ দিয়া হৈছে মোৰ দক্ষিণ শৰ্মা মানকাছৰ মোৰ নিজৰ সমষ্টি মোৰ জিলাখনত এটা চেণ্টাৰ আছিল আৰু বিভিন্ন জেগাত মই দেখিছো কৃষ্ণেন্দু পালে সিদিনাখন লিখিছে তেখেতৰ জিলাত এতিয়া টেট শিক্ষক নাই টেট স্পেচিয়েল টেটৰ কাৰণে যি পাৰ্টিচিপেণ্ট নাই আমার হাইলাকান্দির সুজামুদ্দিনের একটা লেখা দেখিছো তেখেতর হাইলাকান্দির স্পেশাল টেস্ট সেন্টার নাই করিমগঞ্জত নাই হাইলাকান্দির নাই কত গেছে শিলচর দ্যাট মিন্স এই মানুষখিন যাব লাগবে আটাইতকে আচরিত কথা হল মোর দক্ষিণ শালমার মানকাছর জেলার মোর দেন 600 এপ্লিকেন্ট আছে স্পেশাল টেস্ট এই 600 মানুষক সেন্টার দিয়া হয়েছে কামরূপ গ্রাম্য ছয়গাঁও তার নয় মানকাছর পর 300 কিলোমিটার দূরত আই 600 ছাত্রই দক্ষিণ শালমার মানকাছৰত যদি বিলিংস পৰীক্ষা পাতিব পাৰে সকলো পৰীক্ষা পাতিব পাৰে শিক্ষকৰ ক্ষেত্ৰত এই স্পেচিয়েল টেটৰ ক্ষেত্ৰত কেনেকৈ 600 মানুহ তাত ইমান বাছ ক'ত পাব ইমান জেগা আহি 600 হোটেল আছে নেকি ফ্ৰেছ হোৱাকে তাত আহি ক'ত বহিব ক'ত উঠিব ক'ত পেচাব পায়খানা কৰিব 600 আহি ক'ত ইমান হোটেল আছে তাত খাব 600 আহাৰ এই 300 কিলোমিটাৰ আহাৰ ভাড়াত কোনে দিব ইমান গাড়ী ক'ত পাব আৰু এই কোভিড পেণ্ডেমিকৰ সময়ত 600 মানুহ আনিব পৰাকৈ বাহনৰ ব্যৱস্থা ক'ত পাব দেট মিনচ ইণ্টেনশ্যন ইজ দ্য চিটিং যাতে সেইবিলাক জিলাৰ মানুহ আহিব নোৱাৰে শিক্ষক এল পি স্কুলৰ শিক্ষক কোনে হ'ব যায় শিক্ষিত বেকা ল'ৰাবিলাক হ'ব যায় দুখীয়া শিক্ষিত বেকা ল'ৰাবিলাক হ'ব যায় আজি যদি এজন গাড়ী লৈ আহিব খোজে হাটসিংমাৰীৰ পৰা দক্ষিণ শৰ্মা মানকাছৰ বা আমাৰ কাকৰিপাৰা সেই অঞ্চলত যদি আমাৰ যদি ঝগ্ৰাছৰ জীৱীৰ পৰা আহিব লাগে তেখেতক 3.5 কিলোমিটাৰ হৈ যাব 3 কিলোমিটাৰ হৈ যাব এই 3 কিলোমিটাৰ যারা গাড়ি লৈ আহিব খোজে দুজন বা তিনজনে মিলাই কমচে কম 12,000-15,000 ভাড়া দিব লাগিব ক'ত পাব এই পইচা কিয় এনেকুৱা চিঠি কৰা হৈছে মই মাননীয় শিক্ষামন্ত্ৰীলৈ অলৰেডি লেটাৰ লিখিছোঁ মাননীয় শিক্ষামন্ত্ৰীলৈকে মই লেটাৰ লিখিছোঁ যে আপুনি গুৰুত্ব সহকাৰে চাওক আপোনালোকে এইটো আমাৰ জিলাক মানে ঠগাব গৈ আছে এইটো আপোনালোকে গুৰুত্ব সহকাৰে চাওক আৰু দক্ষিণ শৰ্মা মানকাছৰ স্পেচিয়েল টেষ্ট চেণ্টাৰ দিয়া হ'ব আৰু যি ছখন জিলা যি ছখন জিলাৰ আজি আপোনালোকে কৈছে যে এই ছয়খন জিলাত আপোনালোকে নটিফিকেশ্যন অলৰেডি আহিছে এই ছখন জিলাত পেট চেণ্টাৰ পতা নহ'ব ডেট মিনচ নেইবাৰিং ক'ৰবাৰ ডিষ্ট্ৰিক্টত পতা হ'ব যদি ধুবুৰীত নহয় আমাৰ নেইবাৰিং ডিষ্ট্ৰিক্ট নাপাওঁ যদি গোৱালপাৰা নহয় আমাৰ নেইবাৰ ডিষ্ট্ৰিক্ট আমি নাপাওঁ বঙাইগাঁৱত হয়তো পাতিব নহ'লে গুৱাহাটীত পাতিব কেনেকৈ আহিব সেই মানকাছৰ পৰা মানুহবিলাক কেনেকৈ আজি হাইলাকান্দিৰ কৰিমগঞ্জৰ মানুহবিলাক শিলচৰ গৈ পৰীক্ষা দিব বৰপেটাৰ নিচিনা এখন বিশাল ডিষ্ট্ৰিক্ট বৰপেটাত এটা চেণ্টাৰ নাই গোৱালপাৰাত এটা চেণ্টাৰ নাই ধুবুৰীত এটা চেণ্টাৰ নাই হাইলাকান্দিত নাই কৰিমগঞ্জ নাই এই গোটেই প্ৰক্ৰিয়াটো বিজেপি যে মাইনৰিটি বিৰোধী মুছলিম বিদ্বেষী তেখেতসকলক আমি অনুৰোধ জনাইছোঁ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক
মাননীয় রণজ পেগুড়িয়া বরিয়াক মই অনুরোধ কৰিব খুজিছোঁ, আপোনালোকে ৰাজধৰ্ম পালন কৰক, আপোনালোকে ৰাজধৰ্ম পালন কৰক। এইটো এটা চেকুলাৰ ষ্টেট, ইকুৱেল অপৰচুনিটি পাব লাগিব, ইকুৱেল ফেচিলিটি পাব লাগিব, ইকুৱেল সা সুবিধা পাব লাগিব। কিন্তু আপোনালোকে সংবিধান বহিৰ্ভূত কৰি অনলি কিছুমান মানুহক, বিশেষকৈ এটা জনগোষ্ঠীক হ্ৰাস কৰিবৰ কাৰণে ধুবুৰী জিলাৰ পৰা অকল মাইনৰিটি মানুহ চিট নহ'ব, আজি গোৱালপাৰাৰ পৰা অকল মাইনৰিটি মানুহ চিট নহ'ব, হাইলাকান্দি কৰিমগঞ্জ জিলাৰ অকল মাইনৰিটি মানুহ নহ'ব, তাৰ যিখিনি আমাৰ আদাৰ ভাইসকল আছে, কোচ ৰাজবংশীবিলাক ভাইসকল আছে, আমাৰ হাজং ভাইসকল আছে, গাৰো ভাইসকল আছে, অন্যান্য জাতিৰ যিবিলাক ভাই ভনীসকল আছে, তেখেতসকলে চাফাৰটো কৰিব, তেখেতসকলে চাফাৰটো কৰিব। আপোনালোকে দক্ষিণ শালমাৰা জিলাত এটাও এম এল এ পোৱা নাই, তাৰ কাৰণে আপুনি ইমানখিনি খং কৰিব নেকি? এইটো আপোনাৰ ৰাজধৰ্ম নেকি? হাইলাকান্দি জিলাত তিনিখন বিধায়ক ইউ ডি এফ বুলি আপোনালোকে ইমানখিনি কাম কৰিব নেকি? এই কথাবিলাক কিন্তু ভাবি চোৱাৰ সময় হৈছে। এই কথাবিলাক কিন্তু ধুবুৰী গোৱালপাৰা বৰপেটাক ঠগোৱাৰ যিটো মানসিকতা, এইটো চৰকাৰৰ এটা চৰম, চৰকাৰৰ এটা চৰমভাৱে প্ৰতাৰণাৰ এটা দলিল হৈ থাকিব। মই মাননীয় মুখ্যমন্ত্ৰী চাহাবক অনুৰোধ কৰিব বিচাৰিছোঁ, শিক্ষামন্ত্ৰী ডাঙৰীক অনুৰোধ কৰিব বিচাৰিছোঁ, আপোনালোকে ইমিডিয়েট বহক আৰু এইবিলাক মানুহক যাতে চিট কৰা নহয় তাৰ কাৰণে আপোনালোকে ব্যৱস্থা কৰক। এইখিনি আজি আমাৰ মূল বিষয়বস্তু প্ৰদূষণ আছে। ধৰ্মৰ বাদ বিচাৰ কৰা নকৰাৰ পিছত আহিব ইকুৱেল অপৰচুনিটি, পৰীক্ষা দিব পৰা যিটো সুবিধা, সেই সুবিধাৰে ইমান জটিলকৈ বনাওছে যাতে তাত যিমানখিনি মানুহে এপিয়াৰ কৰিব যে তেখেতসকলে এপিয়াৰ কৰিব নোৱাৰে, তাত ব্যৱস্থা কৰা। অসমৰ 33খন জিলাৰ ভিতৰত 27খন জিলাত দিয়া হ'ল অকল মাইনৰিটি মেজৰিটি থকা যিখিনি জিলা চখন, এইখনত দিয়া নহ'ল। ইণ্টেনশ্যনটো কি? বৰপেটাত নিদিয়াৰ কাৰণ কি? চৰাইদেউত দিব পাৰে, আমাৰ হোজাইত দিব পাৰে, মাজুলীত দিব পাৰে, ভাল পাইছে, এইবিলাক জেগাত দিছে, ভাল পাইছে, ভেৰি গুড। আৰু ছখন জিলাত বঢ়াই দিলে কি অসুবিধা আছে? এইখন এই গোটেই অসমৰ পইচাৰ ইমান নাটনি হ'ল যে বাছি বাছি মাইনৰিটি জিলাকেইখন বাছি লোৱা হ'ল। হাইলাকান্দি 3খন বিধায়ক ইউ ডি এফৰ, সেইকাৰণে নেকি? দক্ষিণ শালৰ মানকাজত 2টা বিধায়ক, এটা কংগ্ৰেছৰ, এটা ইউ ডি এফৰ, সেইকাৰণে নেকি? বিজেপিয়ে পক্ষপাতিত্ব ৰাজনীতি বাদ দিব লাগিব, তেখেতৰ মনটো ডাঙৰ কৰাৰ প্ৰয়োজন আছে। সকলোকে সাঙুৰি লৈ টোটেল ডেভেলপমেণ্ট যদি কৰিব বিচাৰে, অসম যদি ভাৰতৰ 5টা উন্নয়ন ৰাজ্যৰ ভিতৰত আনিব খোজে, তেখেতৰ দৃষ্টি বহল কৰিব লাগিব। টোটেল ডেভেলপমেণ্ট কৰিবলৈ সকলো জেগা সমানভাৱে উন্নয়ন কৰিব লাগিব। আজি গোৱালপাৰা আপোনাৰ এস্পিৰেশ্যনেল ডিষ্ট্ৰিক্ট, ধুবুৰী এস্পিৰেশ্যনেল ডিষ্ট্ৰিক্ট, দক্ষিণ শিলৰ মানকাছৰ এস্পিৰেশ্যনেল ডিষ্ট্ৰিক্ট, হাইলাকান্দি এস্পিৰেশ্যনেল ডিষ্ট্ৰিক্ট। এই এস্পিৰেশ্যনেল ডিষ্ট্ৰিক্ট কি? অসমৰ নীতি আয়োগে কি কৈছে? ভাৰত গঠন নীতি আয়োগে এই জিলা কেইখনক এস্পিৰেশ্যনেল ডিষ্ট্ৰিক্ট বুলি ঘোষণা কৰিছে। তাৰমানে এইবিলাক জিলা শিক্ষা, স্বাস্থ্য, উন্নয়ন, আপোনাৰ কি কয়, ৰোড কমিউনিকেশ্যন, এইবিলাক জেগাত, এইবিলাক কাৰণত, 6টা কাৰণত মাৰাত্মকভাৱে পিছ পৰি আছে। সেইকাৰণে অসমৰ 7খন জিলাক এস্পিৰেশ্যনেল ডিষ্ট্ৰিক্ট হিচাপে ঘোষণা কৰা হৈছে। তাৰ 6খনক ভাৰতবৰ্ষৰ নীতি আয়োগ মানে আমাৰ মানে কি কয় বুঢ়া আঙুলি দেখাই দিছে। ভাৰতবৰ্ষৰ নীতি আয়োগে অসমৰ 7খন জিলাক এস্পিৰেশ্যনেল ডিষ্ট্ৰিক্ট হিচাপে ঘোষণা কৰিছে। তাৰ 6খন ডিষ্ট্ৰিক্ট এইবাৰ ইডুকেশ্যন ডিপাৰ্টমেণ্টৰ টেট পৰীক্ষাৰ পৰা বাদ ৰাখিছে। কেনেকৈ হ'ব? কেনেকৈ কৰিব পাৰিলে? আমি দেখিছোঁ তেখেতসকলে ভাৰতবৰ্ষৰ নীতি আয়োগটো দাবী বনোৱা নাই। ভাৰতবৰ্ষৰ নীতি আয়োগৰ যিটো ৰিপৰ্ট, এইটো ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীৰ ওপৰৰ পৰা হয়, ফাইনেন্স মিনিষ্টাৰৰ ফালৰ পৰা হয়, আজি প্ৰাইম মিনিষ্টাৰ ফাইনেন্স মিনিষ্টাৰ ফালৰ পৰা যি দেখুওৱা হৈছে যে অসমৰ এই 7টা ডিষ্ট্ৰিক্ট শিক্ষা, স্বাস্থ্য, যোগাযোগ আদি কৰি মানে স্কিল ডেভেলপমেণ্ট আদি কৰি 6টা ডিপাৰ্টমেণ্টত পিছ পৰি আছে। এস্পিৰেশ্যনেল ডিষ্ট্ৰিক্ট স্পেচিয়েল সুবিধা দি এইবাৰ ডিষ্ট্ৰিক্ট উঠাই আনিব লাগে, এইটো হ'ল নীতি আয়োগৰ কথা। কিন্তু নীতি আয়োগক বুঢ়া আঙুলি দেখাই, বিজেপি গভৰ্ণমেণ্টৰ জৰিয়তে নীতি আয়োগক বুঢ়া আঙুলি দেখাই অসম চৰকাৰে কিন্তু পক্ষপাতমূলক ৰাজনীতি কৰিছে, ৰাজনীতি ছাত্ৰ কৰিছে, যিটো আমি অৰিহণা দিছোঁ, আমি ঘৃণা কৰিছোঁ এনেকুৱা মেণ্টেলিটিৰ। আৰু আমি অনুৰোধ কৰিছোঁ
এতিয়া সময় সময় খুলি যোৱা নাই। আপোনালোকে মনটো বহল কৰক, টোটেল ডেভেলপমেণ্ট কৰক, অসমক উন্নয়ন কৰক। যদি আপোনালোকে সঁচাকে অন্তৰৰ পৰা কৈছে যে আমি ভাৰতবৰ্ষ উন্নয়নশীল পাঁচখন ৰাজ্যৰ এখন কৰিম, তেতিয়া আপোনাৰ মনটো বহল কৰিব লাগিব। আপোনালোকৰ সভাপতি আৰু বিধায়ক চব এইটো সিৰাজউদ্দিন আজমলৰ ব্যক্তিগত কথা। তেখেতসকলে আমাৰ যি বিষয় লৈ ইমান দিনৰ প্ৰতিবন্ধকতা আছিল সেই প্ৰতিবন্ধকতা ওলাই দিছে। আজমলৰ অকলে ব্যৱসায় নহয়, আজি উজনি অসমৰ মৰিয়নিৰ পৰা আদি কৰি ডিব্ৰুগড় যোৰহাটৰ পৰা আদি কৰি আপোনালোকে জানে সেই অঞ্চলত যথেষ্ট বিজনেছ সেইফালে। আগত বিজনেছ অকল আজমলে নকৰে, এইটোকে আপোনালোকে ৰাজনীতিৰ ক্ষেত্ৰত টানি কেনে যিটো কৰিব বিচাৰিছে সেইটো কথা ঠিক নহয়। আমি কনষ্ট্ৰাকটিভ আমি বিৰোধী হিচাপে পালন কৰোঁ। আজি বৰ্তমান চৰকাৰে ড্ৰাগছৰ ওপৰত যি ব্যৱস্থা লৈছে আমি এইটো ৱেলকাম কৰোঁ, ভাল কাম কৰিছে ৱেলকাম কৰোঁ। এইবিলাক শিক্ষকৰ বঞ্চিত কৰি আমি ৱেলকাম কৰিম এইটো হ'ব নোৱাৰে। আমাৰ স্পষ্ট কথা যে আমি যদি ভাল কাম কৰে আমি সমৰ্থন কৰিম, যদি অসম আৰু অসমীয়া স্বাৰ্থত মানে ভুল কাম কৰে তাৰ বিৰুদ্ধে কৰিম, এটা আমাৰ কথা স্পষ্ট। সেইটো কথাটো এতিয়া আমি টোটেল আজি জাষ্ট ওলাইছে সেই কথাটো যোৱাকালি, আমি এই কথা এতিয়া ডিটেইলছ যোৱা নাই। কেণ্ডিডেট বহুত হ'ব, মই খালি এটা কথা ক'ব পাৰিম, স্পেচিয়েল টেটৰ কাৰণে মোৰ দেন 600 মোৰ দক্ষিণ শৰ্মা মানকাচৰত আছে, তেখেতক ছয়গাঁৱত আনিব দিয়া হৈছে। হাইলাকান্দিত 800 পৰীক্ষাৰ্থী আছে, তেখেতসকলক শিলচৰলৈকে আনিব বিচৰা হৈছে। এনেকৈ 600-700 মানুহ যদি বেলেগ ডিষ্ট্ৰিক্টত টানি দিয়ে কেনেকৈ সম্ভৱ হ'ব, কেনেকৈ সম্ভৱ? আল্টিমেটলি ইট ইজ এ কাইণ্ড অফ ডিপ্ৰাইভেশ্যন, ইট ইজ এ পলিচি অফ দ্য ডিপ্ৰাইভেশ্যন অফ দ্য গভৰ্ণমেণ্ট। এই কথাটো আমি চৰকাৰক ৰিকুৱেষ্ট কৰিছোঁ, আৰু যদি এইটো তেখেতসকলে নকৰে নিশ্চয় আইনী আমি ব্যৱস্থাও ল'ব পাৰিম। তাৰ কাৰণে আমি আন্দোলনৰ কাৰণে আমি নিশ্চয় ৰাস্তাত পামিম যে এইবিলাক কিয় তেখেতসকলে কৰি আছে, এই কথাবিলাকৰ জবাব তেখেতসকলে দিবই। আদাৰৱাইজ আমি এইটো লৈ মুভমেণ্ট কৰিম, আৰু ভাৰতবৰ্ষৰ হিউমেন রিসোর্স ডেভেলপমেন্ট মিনিষ্টারক আমি এটা অবগত করাম, ভারতবর্ষ প্রধানমন্ত্রী রাষ্ট্রপতি অবগত করাম কেনেকুয়া ধরনের ব্যবস্থা করেছে। আমি ইন্টারন্যাশনাল ফোরামতে লই যাব। শিক্ষা নাই, তরন্তর শিক্ষা নাই, মাইনরিটির শিক্ষা নাই, এডুকেটেড পার্সেন্টেজ বেশি, ইলিটারেট পার্সেন্টেজ বেশি, তার জন্ম নিয়ন্ত্রণের হার বেশি, পপুলেশন কন্ট্রোল করব লাগে, সকল বস্তু মূল জ্বর হল শিক্ষা। শিক্ষাটা আপনাদেরকে আমার জীবন খুঁজে আমার ফিডব্যাক করে রাখতে খুঁজে তার একটা বিষয় তার আগতে খালি এটা কথা এটা পয়েন্ট আমি উল্লেখ করিম। আমি আজি অগ্রদূত পেপারের একটা দৃষ্টি আমার নিউজ আমার দৃষ্টিগোচর হয়েছে যে গুয়াহাটি হাইকোর্টর 48/2021 একটা PIL ফাইল করা হয়েছে। সর ডেভেলপমেন্টের এই বর্তমান অসম সরকার সর ডেভেলপমেন্টত 700 crores একটা মানে আমার কি কয় এই করাপশন কিহরকার করাপশন হয়েছে অলরেডি কোর্টত তেখেতসকলে এফিডেভিট দিছে যে একেখন গাড়ি একেখন ট্রেক্টর 4-5 জনক দিয়া হয়েছে, একেখন বস্তু বেলেগ বেলেগক দিয়া হয়েছে, দ্যাট মিন্স পয়সা ইয়াত হল সর ডেভেলপমেন্ট উন্নয়ন করব, সরর মানুষবিলাক উন্নয়ন করব লাগিব, পর্বতর মানুষবিলাক উন্নয়ন করব লাগিব। যদি সরকারে এনেকুৱা কৰিছে এইটো ইমিডিয়েট এটা তদন্ত হব লাগে, আর সিবিআই অলরেডি হাইকোর্টের পৰা নোটিশ দিয়ে তেখেতলে স্পষ্ট করব লাগে, আর যিখিনি দোষী বিষয়ববীয়া ইয়াত জড়িত আছে, যিখিনি মানুহে এনেকুৱা মিছ এপ্রোপ্রিয়েশন অফ দ্য গভর্নমেন্ট ফান্ড কৰিছে, যিখিনি 402 ভায়োলেশন কৰিছে, যিখিনিয়ে ফৰজাৰি কৰিছে, যিখিনিয়ে মিছ এপ্রোপ্রিয়েশন অফ দ্য গভর্নমেন্ট ফান্ড কৰিছে, তেখেতসকলে ইমিডিয়েট বুক কৰিব লাগে, তেখেতসকলৰ বিৰুদ্ধে কঠোৰ শাস্তিৰ ব্যৱস্থা কৰিব লাগে, ইনকোয়াৰি তেখেতসকলক বুক কৰি উপযুক্ত শাস্তিৰ ব্যৱস্থা কৰক আজি আমি ডিমাণ্ড কৰোঁ। অকল এইটো ডিপাৰ্টমেণ্টতে নহয়, জিৰ' সহনশীলতা, শূন্য সহনশীলতা, জিৰ' টলাৰেঞ্চ, এই কথাবিলাক কিন্তু এইবিলাকত প্ৰমাণ হ'ব। আজি চৰঞ্চলৰ মানুহৰ এইটো অৱস্থা, শিক্ষাৰ ক্ষেত্ৰত উন্নয়নৰ ক্ষেত্ৰত সকলো ক্ষেত্ৰত যদি এনেকুৱা কৰি থকা হয় তেতিয়াহ'লে কেনেকৈ অসমখন আমাৰ পাঁচখন ৰাজ্যত পাৰিব? মানে মুখ্য ডাঙৰীয়া এই কথাবিলাক আপুনি গুৰুত্ব সহকাৰে বিবেচনা কৰিব, নিশ্চয় আমি আপোনাৰ সৈতে আশা দিম। প্ৰশ্নটো হৈছে যে এই মুহূৰ্তত আমি এটা গ্ৰেড এলাইন্সৰ প্ৰয়োজনীয়তা অনুভৱ কৰিছিলোঁ, আৰু আমি এইটো আজিও কৰি আছোঁ। আজিৰ দিনত অখিল গগৈৰ কথাত আমি গুৰুত্ব দিয়া নাই, অখিল গগৈৰ কথাত কোনো স্থিতি নাই, তেখেতসকলে সদায় বেলেগ বেলেগকৈ কথা পাতি থাকে,
আজি এটা এটা কথা কালি এটা কথা আজি এটা আজি বিজেপিক ভোট দিব লাগে কালি ইউডিএফক ভোট দিব লাগে তার কোনো দুদুলুমান এটা স্থিতি থাকে আমি ইমান সিরিয়াসলি তেখেতৰ কথা লোৱা নাই তেখেতে সাম্প্রদায়িক কৈছে তেখেতৰ কথাবিলাক চৰম সাম্প্রদায়িক হিচাপে কিছুমান আছে আজি গৰু খোৱা মুছলমানৰ বন্ধ গৰু খোৱাটোৰ কথা তেখেতে আনিছে মই দেখিছোঁ আমিতো গৰু খোৱাত আপত্তি কৰা নাই আমাৰ কথাটো স্পষ্ট হ'ল যে ইট ইজ দ্য ভায়োলেশ্যন অফ আৰ্টিকেল 21 আৰ্টিকেল 30 আৰ্টিকেল 25 আমি এইবিলাক কথা পাতিছোঁ আজি এই কথাবিলাক অখিল গগৈৰ কথাটো খুব গুৰুত্ব দিওঁ তেখেতে কি কৈছে দ্বিতীয় কথাটো হ'ল দ্বিতীয় কথাটো হৈছে কংগ্ৰেছে আমাৰ পৰা ওলাই গৈছে চাওক কংগ্ৰেছ এটা বৃহৎ দল তেখেতে কিহৰ কাৰণে ওলাই গৈছে তেখেতৰ নিজৰ কথা আজি 16 বিধায়ক থকা বা 15 বিধায়ক থকা এটা দল তেখেতে অলপ ভৰিৰে মোহাৰি দিব বিচাৰিছে তেখেতে অলপ আমি কিন্তু কংগ্ৰেছক সুধি কিনে দলটো কৰা নাই আমাৰ যিখিনি নীতি আদৰ্শ আমাৰ যিখিনি টাৰ্গেট সেইখিনি কাম কৰি আছোঁ আমি অসমৰ লাঞ্চিত বঞ্চিত নিষ্পৃত মানুহৰ কাৰণে সংগঠন সংগ্ৰাম কৰি আছোঁ আন্দোলন কৰি আছোঁ আৰু আমি কৰি যাম এই আজি যিবিলাক আপোনাক বিবৃতি দিলোঁ এই কথাবিলাক বেলেগে কোৱা নাই আমি কৈছোঁ ডিপ্ৰাইভেশ্যনৰ কথাটো আমি কৈছোঁ আমাৰ এইবিলাক উদ্দেশ্য আমি এইবিলাক কথা পাতি থাকোঁ এতিয়া কথা হৈছে যে উপ নিৰ্বাচনত আমাৰ লগত কোন থাকিব কোন থাকি নাথাকিব কংগ্ৰেছে জানি থোৱা ভাল তেখেতসকলে গভৰ্ণমেণ্টত থাকোঁতে তেখেতসকলে বিৰুদ্ধে মই 18 বিধায়ক জিকাইছিলোঁ তেখেতসকলে চৰকাৰ থকা দিনত আমি তেখেতসকলৰ বিৰুদ্ধে 3খনকৈ সাংসদ জিকিছিলোঁ কংগ্ৰেছে যদি এইটো বেছি শান্তিত আছে নে নাজানো তেখেতসকলে দলৰ ভিতৰৰ কথা আমি মাতিব নাযাওঁ কিন্তু কংগ্ৰেছৰ হাতত আজি অকলঘৰীয়াকে বিজেপিৰ সন্মুখত এটা প্ৰতিদ্বন্দ্বিতা আগবঢ়াব এই ক্ষমতা কংগ্ৰেছৰ হাতত নাই সেইকাৰণে আমি এটা মহাজোঁটৰ কথা কৈ আহিছিলোঁ আজিও কওঁ এতিয়াও কওঁ যে এটা গ্ৰেণ্ড এলায়েন্সৰ প্ৰয়োজন আছে বিজেপিৰ সন্মুখত থিয় দিব কাৰণে এইটো কংগ্ৰেছে কিয় কৰিছে মই মোৰ অনুভৱ হয় কংগ্ৰেছৰ মাজত যথেষ্ট বিজেপিৰ এজেণ্ট আছে তেখেতসকলৰ চাপত এনেকুৱা সিদ্ধান্ত লৈছে যাতে বাই ইলেকশ্যনত কংগ্ৰেছ জিৰ' পায় সকলো সুবিধা বিজেপিক দিয়ে আৰু এই সুবিধাখিনিৰ কাৰণে বিজেপি যাতে তেখেতসকলৰ বিৰুদ্ধে ইনকোৱাৰী নিদিয়ে বিগত দিনত মিনিষ্টাৰ থকা যিবিলাক আছিল তেখেতসকলৰ বস্তু ফাইলত যাতে হাত নিদিয়ে তাৰ ব্যৱস্থা কৰিছে মোৰ অনুভৱ হৈছে কি কৈছে তেখেতে কি এংগেলত কৈছে তেখেতৰ ব্যক্তিগত কথা মই এইটো কমেণ্ট দিম থেংক ইউ মানে বিজেপি কোৱা কভাৰ দিয়াটো এক প্ৰকাৰ নিশ্চিত হৈছে আজি এই ইছ্যুবিলাক বেছি ডাইলুট কৰিলে মোৰ মূল ইছ্যুটো চাওক বিজেপি আমি কোনোদিনেই বিজেপিৰ লগত নাই বিজেপিৰ লগত আমাৰ সদায় আমি দূৰত্ব বহন কৰিছোঁ বিজেপি এটা সাম্প্ৰদায়িক দল আন্তঃসম্প্ৰদায়ৰ দল বিভাজন সৃষ্টিকাৰী দল আমি দেখিছোঁ বিজেপি চৰমভাৱে ফেইল হৈছে আন্তঃৰাজ্যিক সীমাবিলাকত চৰমভাৱে ফেইল হৈছে আমি দেখিছোঁ যে ইয়াত মানে মৃত্যুৰ কিৰিলি আজি আমাৰ কি কয় মিজোৰামৰ পৰ্বত মানুহ মৰি আছে কাৰ্বিআংলঙত মানুহ জ্বলাই দি আছে আমি দেখিছোঁ নাও ডুবি মানুহ কেনেকৈ মৰি আছে সদায় মানুহ যিখিনি মৰা নাই পুলিচে অপেনলি ফায়াৰ কৰি মাৰিব দিছে আইন তেখেতক ধোৱা চাব তেতিয়া হিটলাৰী শাসনখন চলাব ওলাইছে আইনৰ প্ৰতি তেখেতৰ আস্থা কমিছে এই কথাবিলাকৰ প্ৰতি আমি এটা কথা ক'ব বিচাৰিছোঁ যে চৰকাৰৰ এটা মাৰাত্মকভাৱে ফেইলত গুচি গৈছে যোৱাকালি মই কৈছোঁ কোনোবা এটা চেনেলত যে চৰকাৰে এটা দেউলীয়া হ'ব গৈছে বেংক ৰাফ্টি হ'ব গৈ আছে আজিৰ দিনটো চৰকাৰৰ হাতত পইচা নাই 1.5 লাখ টকা 1.5 কোটিকৈ টকা আগত সমষ্টিবিলাক দিয়া হৈছিল বিধায়কবিলাক 50 লাখ সুহৃদৰ নামত ছাত্ৰবিলাকক আৰু বেমাৰীবিলাকক দিবৰ কাৰণে বিধায়ক দিছে 50 লাখ টকা কাটি দিয়ে 1 কোটি টকা 5 মাহ হৈ যায় 1 কোটি টকা দিব পৰা নাই চৰকাৰ চৰম ব্যৰ্থতা তো চৰকাৰ ইজ গইং টু বি বেংক ৰাফ্ট আল্টিমেটলি দেউলীয়া হ'ব গৈ আছে চৰকাৰে এইবিলাকত নজৰ দিয়া ভাল চৰকাৰে বেলেগৰ বিধায়ক কিনি থকাত ব্যস্ত হোৱাতকৈ ইয়াত পাৰ কেপিটেল ইনকাম কেনেকৈ বাঢ়িব GDP কেনেকৈ বাঢ়িব মূল্যবৃদ্ধি কেনেকৈ কমিব সেইবিলাকত দৃষ্টি দিয়া ভাল ইয়াক অৰ্থনৈতিকভাৱে কেনেকৈ সক্ষম হ'ব ষ্টেবিলিটি ছাষ্টেইনেবল কেনেকৈ বাজেটত প্ৰিপেয়াৰ কৰিব সেইবিলাকত দৃষ্টি দিয়া ভাল ইয়াত বেলেগৰ বিধায়ক কেনেকৈ কিনিব পাৰি কোনে পাকঘৰত কি ৰান্ধি খাব সেইবিলাকত দৃষ্টি দিয়াতকৈ চৰকাৰৰ যিটো অসমৰ যিটো মানে সেইবিলাক নাযাওঁ মই খালি কথা ক'ব বিচাৰিছোঁ যে চৰকাৰ ফেইল হ'ব গৈ আছে ইমিডিয়েট চৰকাৰ নিজৰ কামত দৃষ্টি দিব লাগে উপ নিৰ্বাচনৰ চাওক আমি অলৰেডি আমাৰ কাম চলি আছে এইখিনি কথা এতিয়ালৈকে আমাৰ ষ্ট্ৰেটেজি ষ্টেটত আছে এইখিনি কথা ক'ব পৰা অৱস্থাত নাই আমাৰ দলীয় সভাত আমি সিদ্ধান্ত তাৰ বিষয়ে আপোনাক অৱগত কৰাম এতিয়া আমাৰ বিভিন্ন লাইনত ষ্ট্ৰেটেজি চলি আছে
গোসাইগাঁৱত চলি আছে, ভৱানীপুৰত চলি আছে, আপোনালোকে মিডিয়াৰ মাজত পাই আছো আৰু ক'ৰবাত ক'ৰবাত চতুৰ্কে যাব বুলি শুনি আছো। এইবিলাক যদি হয় তাতো বেলেগ বেলেগ স্থিতি যে হ'ব, এইবিলাক সময় চব কথা কৈ দিম আপোনালোক জনাম। ঠিক আছে, ভালে ঠিক আছে।